মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই ক্লাছ 6ৰ ইংলিছ কিতাপখনৰ চেপ্টাৰ 2 আলোচনা কৰিম। গতিকে তোমালোকে মনোযোগেৰে শুনিবা বুলি আশা ৰাখিলোঁ। এতিয়া আহা আমি পাঠটোৰ মাজলৈ আগবাঢ়ো। পাঠটিৰ নাম হৈছে এ মেম'ৰেবল ছেমিষ্টাৰ ব্ৰেক, মানে এটা স্মৰণীয় ছেমিষ্টাৰ বন্ধ অথবা ছেমিষ্টাৰৰ ছুটী হোৱা এটা বিশেষ আৰু মনত ৰৈ যোৱা অভিজ্ঞতা। শ্ৰুতি এণ্ড দিয়া বথ ষ্টুডেণ্ট এট ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি দিল্লী, মানে শ্ৰুতি আৰু দিয়া দুয়োজনীয়ে ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজিৰ ছাত্ৰী আছিল। হেভ বিন ফ্ৰেণ্ডছ চিন্স দে ফাৰ্ষ্ট মিট, আৰু সিহঁত দুয়োজনীয়ে যেতিয়া প্ৰথমবাৰৰ বাবে লগ পাইছিল তেতিয়াৰ পৰাই বন্ধু হৈ পৰিছিল। শ্ৰুতি ইজ ফ্ৰম গুৱাহাটী, শ্ৰুতিৰ ঘৰ আছিল গুৱাহাটীত। বাট দিয়া, কিন্তু দিয়া হু ইজ ফ্ৰম কেৰেলা, তাইৰ ঘৰ আছিল কেৰেলাত। হেড নেভাৰ বিন টু দ্য নৰ্থ ইষ্ট, তাই কেতিয়াও উত্তৰ পূৰ্বাঞ্চললৈ অহা নাছিল। She had always wanted to visit the northeast with greenery and monumental places. তাই মানে দিয়াই সদায় কি কৰিছিল, সেউজীয়া প্ৰকৃতি বা স্মাৰক স্থানেৰে ভৰা উত্তৰ পূৰ্বাঞ্চল ভ্ৰমণ কৰাৰ ইচ্ছা কৰিছিল। I went to see Assam with you, Dia told Shruti before the semester break. যেতিয়া ছেমিষ্টাৰৰ বন্ধ আহি আছিল তাৰ আগে আগে দিয়াই শ্ৰুতিক কৈছিল, মই তোমাৰ লগত অসম যাব বিচাৰোঁ। ডেট ইভিনিং, সেইদিনা সন্ধিয়া শ্ৰুতি কল্ড হাৰ মাদাৰ, শ্ৰুতিয়ে তাৰ মাকক ফোন কৰিছিল। মা, ডু ইউ ৰিমেম্বাৰ দিয়া, মা তোমাৰ দিয়াক মনত আছেনে? She wished to visit Assam during semester break, তাই ছেমিষ্টাৰৰ বন্ধৰ সময়ত অসমলৈ যাব বিচাৰে বা অসম ভ্ৰমণ কৰিব বিচাৰে। She went to explore the state, তাই অসমখন ভালদৰে ঘূৰি চাব বিচাৰে। She is most welcome, we will make her feel at home, replied her mother. তেতিয়া শ্ৰুতিৰ মাকে কৈছিল যে তাইক আমাৰ অন্তৰৰ পৰা মানে আন্তৰিক স্বাগতম, আমি তাইক কি কৰিম, নিজৰ ঘৰৰ ছোৱালীৰ দৰে ব্যৱহাৰ কৰিম বা নিজৰ ঘৰৰ ছোৱালীৰ দৰে ৰাখিম। Leaving behind the ব্ৰহ্মপুত্ৰ glittering in the distance, their flight landed Guwahati. এইটোৱে কৈছে যে দূৰত জিলিকি থকা ব্ৰহ্মপুত্ৰক পিছত এৰি তেওঁলোকৰ বিমানখন গুৱাহাটীত অৱতৰণ কৰিলে, মানে গুৱাহাটী আহি পালে। কোনে আহি পালে? শ্ৰুতি আৰু দিয়া। It was a warm May afternoon. The sky was slightly cloudy. সেইটো এটা মে' মাহৰ গৰম দুপৰীয়া আছিল, আকাশখন অলপ ডাৱৰীয়া আছিল। Shruti's parents greeted them at the airport and hugs and a bouquet. শ্ৰুতিৰ মাক দেউতাকে বিমানবন্দৰত শ্ৰুতি আৰু দিয়াক আলিংগন কৰি ফুলৰ থোপাৰে আদৰণি জনাইছিল। Next, after a quick lunch and rest, they visited the famous কামাখ্যা temple. তাৰপিছত সিহঁতে ঘৰলৈ আহি দুপৰীয়াৰ আহাৰ খালে। দুপৰীয়াৰ আহাৰ খোৱাৰ পিছত সিহঁতে কিছু সময় জিৰণি লৈ বিখ্যাত কামাখ্যা টেম্পল মানে কামাখ্যা মন্দিৰ দৰ্শন কৰিবলৈ গ'ল। Dia was struck by the calmness of the sacred hilltop. পবিত্ৰ পাহাৰৰ ওপৰত থকা মন্দিৰখনৰ যি শান্ত পৰিৱেশ, সেই পৰিৱেশে কি কৰিলে, সিহঁতৰ মনবোৰ মুগ্ধ কৰি পেলালে। Later in the evening, তাৰপিছত সন্ধিয়া they took a river cruise on the ব্ৰহ্মপুত্ৰ and enjoyed the sunset. কি কৰিলে সন্ধিয়া? তেওঁলোকে ব্ৰহ্মপুত্ৰ নদী ভ্ৰমণ কৰিলে আৰু সূৰ্যাস্ত উপভোগ কৰিলে। The golden sky, soft breeze and live folk music made a perfect introduction to Guwahati. সোণালী আকাশ, কোমল বতাহ আৰু লোকসংগীতে গুৱাহাটীৰ এক সুন্দৰ পৰিচয় দিলে। This does not feel like a real city, Dia whispered. It feels like a dream. এইখন সঁচা চহৰৰ দৰে নালাগে, দিয়াই লাহেকৈ ক'লে, সপোনৰ দৰে লাগে। Early next morning, they drove to কাজিৰঙা নেশ্যনেল পাৰ্ক. পিছদিনা ৰাতিপুৱাই
তেওঁলোকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ গাড়ীৰে গ'ল। It was a thrilling experience watching the landscape gliding from the city to the countryside and to wild green forest. চহৰৰ পৰা গাঁও আৰু সেউজীয়া অৰণ্যলৈ দৃশ্য সলনি হোৱা দেখা এক ৰোমাঞ্চকৰ অভিজ্ঞতা আছিল। They checked into a cozy homely lodge near the park and headed out for a jeep safari. উদ্যানৰ ওচৰৰ আৰামদায়ক লজত থাকি তেওঁলোকে জীপ ছাফাৰীৰ বাবে ওলাই গ'ল। The tall elephant grass sought as they spotted rhinos, wild boars, some deer, and even a herd of wild elephant. ওখ ঘাঁহনি দোল খাই আছিল আৰু তেওঁলোকে গড়, বনৰীয়া গাহৰি, হৰিণ আৰু বনৰীয়া হাতীৰ দল দেখিলে। In the evening, সন্ধিয়াত they enjoyed a sumo dance performed by a local troupe in the lodge. এটা স্থানীয় দলে যি ঝুমুৰ নৃত্য কৰিছিল সেই নৃত্য উপভোগ কৰিলে। They enjoyed evening tea with a ethnic snack. তেওঁলোকে সন্ধিয়াৰ চাহৰ লগত পৰম্পৰাগত জলপান উপভোগ কৰিলে। The day ended with their planning for the next day. পিছদিনাৰ পৰিকল্পনা কৰি দিনটো শেষ কৰিলে। Next day, at dawn they set off on an elephant safari. পিছদিনা পুৱা সোনকালে তেওঁলোকে হাতীৰ ছাফাৰীত ওলাই গ'ল। The forest was quiet and covered with mist. জংঘলখন শান্ত আছিল আৰু কুঁৱলীয়ে আৱৰি আছিল। The silence of the forest was magical. জংঘলৰ নীৰৱতা খুব যাদুকৰী লাগিছিল। They enjoyed the nesting stork, grazing deer, and a family of otters by a waterhole. তেওঁলোকে গছত বাঁহ সাজি থকা ষ্ট্ৰক চৰাই, ঘাঁহ খাই থকা হৰিণ আৰু পানীৰ কাষত থকা উটাৰৰ এটা পৰিয়াল দেখি আনন্দ পাইছিল। After the safari, they had breakfast and drove to যোৰহাট। ছাফাৰীৰ পিছত তেওঁলোকে জলপান কৰিলে আৰু যোৰহাটলৈ যাত্ৰা কৰিলে। The road was quite thrilling with road flanked by endless tea garden. পথৰ দুয়োকাষে অন্তহীন চাহ বাগিচা আছিল, যাৰ বাবে যাত্ৰাটো শান্ত কিন্তু ৰোমাঞ্চকৰ হৈছিল। They stayed for the night at a heritage tea estate bungalow. তেওঁলোকে ৰাতিটো এটা ঐতিহ্যমণ্ডিত চাহ বাগিচাৰ বাংলোত আছিল। In the evening they walked through the plantation and learned about tree cultivation and the processing of tea. সন্ধিয়া তেওঁলোকে চাহ বাগিচাত খোজ কাঢ়ি গৈছিল আৰু চাহ খেতি আৰু চাহ প্ৰস্তুত কৰাৰ বিষয়ে শিকিছিল। Next day was special. পিছদিনাটো বিশেষ আছিল। Driving through the quiet countryside, sleepy town and hills streaked with green, they headed to চৰাইদেউ। শান্ত গাঁও, সৰু নগৰ আৰু সেউজীয়া পাহাৰৰ মাজেৰে গৈ তেওঁলোকে চৰাইদেউলৈ যাত্ৰা কৰিলে। They drove to Suti's uncle's home close by the মৈদাম। তেওঁলোকে মৈদামৰ ওচৰত থকা শ্ৰুতিৰ খুৰাৰ ঘৰলৈ গাড়ীৰে গৈছিল। They were welcomed with warm smile. তেওঁলোকে হাঁহি মুখে সিহঁতক আদৰণি জনাইছিল। They heartily relished a lunch with মাছৰ টেঙা, আলু পিটিকা and sticky black rice. তেওঁলোকে খুব আনন্দেৰে মাছৰ টেঙা, আলু পিটিকা আৰু ক'লা চাউলৰ পায়স খালে। In the afternoon, they visited the চৰাইদেউ মৈদাম। বিয়লি তেওঁলোকে চৰাইদেউ মৈদাম ভ্ৰমণ কৰিলে। The মৈদাম are burial mound of Ahom royalty comparable to the pyramids of Egypt. মৈদামসমূহ আহোম ৰজাসকলৰ সমাধিস্থল, যিবোৰ মিছৰৰ পিৰামিডৰ সৈতে তুলনা কৰা হয়। A local guide who happened to be an old friend of Suti's uncle narrated stories of Sukafa, the founder of the Ahom dynasty. এজন স্থানীয় গাইডে যিজন শ্ৰুতিৰ খুৰাকৰ পুৰণি বন্ধু আছিল, তেওঁ আহোম বংশৰ প্ৰতিষ্ঠাতা চুকাফাৰ কাহিনীসমূহ ক'লে। This land has so much memory, Dia said softly as they stood beside the ancient mount. প্ৰাচীন মৈদামৰ কাষত থিয় হৈ দিয়াই
মৃদুভাৱে ক'লে, এই মাটিখনত বহু স্মৃতি আছে। They stayed in Shruti's uncle's house. তেওঁলোকে শ্ৰুতিৰ খুৰাকৰ ঘৰত থাকিল। And আৰু after a hurried breakfast with local delicious, they started their journey back to Guwahati. স্থানীয় সুস্বাদু খাদ্যৰ জলপান কৰি গুৱাহাটীলৈ উভতি যাত্ৰা আৰম্ভ কৰিলে। Assam seems different for Dia now. এতিয়া অসমৰ বিষয়ে দিয়াৰ অনুভৱ সলনি হৈ গ'ল। It was not just because she had seen so many beautiful places. কেৱল বহু সুন্দৰ ঠাই দেখাৰ বাবেই নহয়। But কিন্তু because Assam had shifted from a place on a map to a place in her heart. মানচিত্ৰৰ এখন ঠাই নহয়, হৃদয়ৰ এখন বিশেষ ঠাই হৈ পৰিল দিয়াৰ বাবে অসমখন। এইখিনি কোৱা হৈছে যে পাঠটোত ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি দিল্লীৰ দুই বন্ধু শ্ৰুতি আৰু দিয়া ছেমিষ্টাৰৰ বন্ধত সিহঁতে কি কৰিছিল, অসম ভ্ৰমণ কৰিবলৈ আহিছিল। শ্ৰুতি গুৱাহাটীৰ ছাত্ৰী আছিল আৰু দিয়া ক'ৰ আছিল, কেৰেলাৰ আছিল। আৰু আগতে দিয়াই কেতিয়াও উত্তৰ পূব ভাৰতলৈ অহা নাছিল। তাই অসমৰ সেউজীয়া প্ৰকৃতি আৰু সুন্দৰ ঠাইসমূহ চাবলৈ বিচাৰিছিল। ভ্ৰমণৰ সময়ত সিহঁতে কি কৰিলে, কামাখ্যা টেম্পুল, ব্ৰহ্মপুত্ৰ নদীৰ সৌন্দৰ্য, কাজিৰঙা নেশ্যনেল পাৰ্ক, কাজিৰঙাত থকা গড়, হৰিণ, হাতী, চৰাই আৰু বহু বনৰীয়া জীৱ জন্তু দেখা পালে। সিহঁতে হাতী চাফাৰীৰ আনন্দ ল'লে, চাহ বাগিচাৰ মাজেৰে যাত্ৰা কৰিলে, যোৰহাটলৈ গ'ল। এই ভ্ৰমণে দিয়াক অসমৰ প্ৰকৃতি, সংস্কৃতি আৰু মানুহৰ যি আতিথ্য বা মৰম এই বিষয়ে নতুন অনুভৱ দিলে। ভ্ৰমণৰ শেষত অসম তাইৰ বাবে কেৱল মানচিত্ৰৰ এখন ঠাই নহয়, হৃদয়ৰ এখন বিশেষ ঠাই হৈ পৰিল। এই গল্পই বন্ধুত্ব, ভ্ৰমণ আৰু অসমৰ সৌন্দৰ্যৰ প্ৰকাশ কৰিছে। এই আছিল এ মেম'ৰেবল ছেমিষ্টাৰ ব্ৰেক নামৰ পাঠটিৰ সাৰাংশ। আশা কৰোঁ তোমালোকে বুজি পালা, আৰু যদি কিবা বুজি পোৱা নাই তেতিয়াহ'লে মোক কমেণ্টত সুধিব পাৰা। নেক্সট ভিডিঅ'ত তোমালোকৰ বাবে এই পাঠটিৰ কুৱেশ্যন এনচাৰখিনি লৈ আহিম। এনেধৰণৰ ভিডিঅ' পাবৰ কাৰণে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰা। ধন্যবাদ।